শিশু দিবসৰ দিনটোতে শিক্ষকৰ পৰা এগৰাকী ছাত্ৰীলৈ বিশেষ উপহাৰ। নৱম শ্ৰেণীত অধ্যয়নৰত বিনিশা বৰ্মনৰ কবিতা পুথি মোৰো এখন হৃদয় আছে আজি আনুষ্ঠানিকভাৱে উন্মোচন কৰা হয়। সৰুৰে পৰা কবিতা লিখি ভাল পোৱা বিনিশাই আজৰি সময়ত কলম তুলি লিখি গৈছিল এটাৰ পিছত আন এটা কবিতা। এই কথা জানিব পাৰি বিনিশাই অধ্যয়ন কৰা নলবাৰী জিলাৰ বৰজাৰৰ শ্বহীদ লোহিত পাঠক সানিৰাম ৰাভা হাইস্কুলৰ শিক্ষকসকলে মিলি কবিতাসমূহ কিতাপ আকাৰে আনুষ্ঠানিকভাৱে উন্মোচনৰ সিদ্ধান্ত গ্ৰহণ কৰে। শিক্ষকসকলৰ একক প্ৰচেষ্টাত শিশু দিৱসৰ দিনাই বিনিশা বৰ্মনৰ মোৰো এখন হৃদয় আছে নামৰ কবিতা পুথিখন আনুষ্ঠানিকভাৱে উন্মোচন কৰা হয়। কবিতা পুথিখন আনুষ্ঠানিকভাৱে উন্মোচন কৰে বিশিষ্ট লেখিকা বিভাৰাণী কলিতাই। মই আচলতে আপ্লুত হৈ গৈছোঁ, মানে শিশু দিৱসৰ লগত মানে সংগতি ৰাখি আজি যে ইয়াতে গ্ৰন্থ উন্মোচনৰ এটা মানে হেৰি ৰাখিছে, বিষয় ৰাখিছে, আচলতে মানুহবিলাকক আটাইতকৈ আচৰিত কৰি তুলিছে। কাৰণ নৱমমান শ্ৰেণীত পঢ়া ষ্টুডেণ্ট এগৰাকীয়ে ইমান সুন্দৰ শব্দ ভাণ্ডাৰেৰে, ইমান সুন্দৰ ভাষা সুতুৱাই, ইমান সাৱলীলভাৱে কবিতা পুথি এখন প্ৰস্তুত কৰি উলিয়াইছে, আচলতে মানে নকৈ নোৱাৰি যে তাই মানে প্ৰশংসনীয় তাইৰ এই পদক্ষেপ। কবিতা পুথিখনত সন্নিৱিষ্ট কৰা হৈছে সৰ্বমুঠ 52টা কবিতা। শিশু দিৱসৰ এই দিনটোত শিক্ষকৰ পৰা এই ধৰণৰ উপহাৰ লাভ কৰি আনন্দিত বিনিশা বৰ্মন। বিশেষ দিন মোৰ কাৰণে, কাৰণ কিয়নো এটা আধৰুৱা সপোন মোৰ আজি পূৰ্ণ হ'ল। মই সৰুৰ পৰাই কবিতা চৰ্চা কৰি আছিলোঁ, কিন্তু মোৰ কেতিয়াও এনেকুৱা ধাৰণা নাছিল যে মোৰ এই কবিতাবোৰ এদিন কবিতা পুথি আকাৰত ছপাই দিয়া হ'ব। কাৰণ আমাৰ কিয়নো আমাৰ বিদ্যালয়ৰ গোটেইবিলাক ছাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে মোক বহুখিনি উৎসাহ প্ৰেৰণা জগাইছে, আৰু তেওঁলোকৰ এই যে তেওঁলোকৰ এই সাহসে মোক আজি এইখিনি পথত মানে পথত উপস্থিত হ'বলৈ প্ৰেৰণা জগাইছে। তেওঁলোকে মোক বহুখিনি সহায় কৰিছে আৰু মোৰ এই আদৰৰ সপোনটো পূৰ্ণ কৰি দিছে। আৰু আজি এই শিশু দিৱসৰ এই অনুষ্ঠানস্থলীত যে মোৰ এই মোক এটি শিক্ষকসকলে বহুত ডাঙৰ উপহাৰ দিছে, তাৰ বাবে মই বহুত সুখী। আৰু আৰু লগতে মোৰ হেড ছাৰৰ লগতে আৰু মা দেউতা আৰু অন্য বহুত শুভাকাংক্ষীসকলক বহুত ধন্যবাদ জনাইছোঁ, কাৰণ তেওঁলোকৰ এনেকুৱা টি মোক উপহাৰ দিয়া বাবে। মই প্ৰথম চতুৰ্থমানত লিখিছিলোঁ মাৰ উৎসাহেৰে, ভণ্টিৰ নামেৰে কবিতাটো। তাৰপিছত কোভিড-19 যে লকডাউনৰ সময়ছোৱাত লকডাউনেৰে এটা কবিতা লিখিছিলোঁ, আৰু তাৰ পাছত লিখিছিলোঁ কৰোণা এইটো নামেৰে লিখিছিলোঁ। তাৰপিছতে মই এনেদৰে কবিতাবোৰ আমাৰ ছাৰক, মোৰ শ্ৰদ্ধাৰ ঘনেখন স্বৰ্গীয়াৰী ছাৰক দেখুৱাইছিলোঁ, আৰু ছাৰে মোক উৎসাহ প্ৰেৰণা জগাই আৰু কৈছিল এনেকৈ কবিতা লিখি থাকিবলৈ। আৰু তাৰপিছত মই আমাৰ ৰমেন কলিতা ছাৰক দেখুৱাইছিলোঁ, আৰু তেওঁ আমাক প্ৰাৰ্থনাৰ এটি নতুন অনুষ্ঠান উলিয়াই দিছিল যে আমি পঢ়া পাতিৰ লগতে অকণমান সাহিত্য চৰ্চা কৰিম। আৰু এনেদৰে আন সকলোবোৰ ছাত্ৰ ছাত্ৰীকে কৈছিল প্ৰাৰ্থনাত সকলোৱে এটি এটি কবিতা পাঠ কৰিবলৈ। আৰু এনেকৈয়ে মই বহুতো এনে এনেকুৱা উৎসাহ প্ৰেৰণাৰে মই বহুত কবিতা লিখি আজি আদৰৰ সপোন এটা পূৰ্ণ কৰিলোঁ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।